নমে সমাপ্ত হব পাৰে ৰাছিয়া ইউক্ৰেনৰ যুদ্ধ। পুতিনে কৰিব পাৰে নিজৰ বিজয় ঘোষণা। বিগত 58টা দিন ধৰি অব্যাহত আছে ৰাছিয়া ইউক্ৰেনৰ যুদ্ধ। চলিত বৰ্ষৰ 24 ফেব্ৰুৱাৰীত প্ৰত্যক্ষভাৱে ৰাছিয়া আৰু ইউক্ৰেনৰ যুদ্ধ আৰম্ভ হৈছিল যদিও এই যুদ্ধৰ সূত্ৰপাত হৈছিল 2014 চনতেই। 2014 চনত ৰাছিয়াই বলপূৰ্বকভাৱে ইউক্ৰেনৰ ক্ৰিমিয়া আৰু ৰাছিয়াৰ সমৰ্থনত থকা একাংশই দখল কৰিছিল ইউক্ৰেনৰ দক্ষিণ অংশত থকা ডনবাছ। আৰু তেতিয়াৰ পৰাই পৰোক্ষভাৱে আৰম্ভ হৈছিল ৰাছিয়া আৰু ইউক্ৰেনৰ যুদ্ধ। 2021 চনত ৰাছিয়াই ইউক্ৰেনৰ সীমান্তত প্ৰায় 2 লাখ জোৱানেৰে এক সাময়িক শক্তি গঠন কৰিছিল। লগতে নাটো অৰ্থাৎ উত্তৰ আটলাণ্টিক চুক্তি সংগঠনৰ সৈতে স্থায়ী মিত্ৰতা স্থাপন নকৰিবলৈ দাবী জনাইছিল, কিয়নো বিগত 20 দশকৰ পৰা নাটো বাহিনীয়ে পূব দিশেৰে আধিপত্য বিস্তাৰ কৰি আহিছিল, যিয়ে ৰাছিয়াৰ নিৰাপত্তাৰ ক্ষেত্ৰত ভাবুকি সৃষ্টি কৰাৰ আশংকা দেখিছিল ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুতিনে। 2022 চনৰ ফেব্ৰুৱাৰী মাহৰ 21 তাৰিখে ৰাছিয়াই ইউক্ৰেনৰ ডনেস্ক আৰু লুহানস্ক স্বঘোষিত ৰাজ্য হিচাপে ঘোষণা কৰিছিল আৰু 24 ফেব্ৰুৱাৰীৰ পুৱাৰে পৰা ইউক্ৰেনৰ ওপৰত আৰম্ভ কৰিছিল ৰাছিয়াই সামৰিক আক্ৰমণ। নিউয়ৰ্ক টাইমছৰ মতে এই আক্ৰমণৰ ফলত 30 লাখ জনতাই দেশ এৰি পলায়ন কৰিছে। প্ৰায় 7,000 ৰাছিয়ান সৈন্যই প্ৰাণ হেৰুওৱাৰ সমান্তৰালকৈ 14,000 সৈন্য আঘাতপ্ৰাপ্ত হৈছে, কিন্তু ইয়াৰ বিপৰীতে ৰাছিয়াই স্বীকাৰ কৰা অনুসৰি মাত্ৰ 498গৰাকী সৈনিকৰ মৃত্যু আৰু 1,597জন আঘাতপ্ৰাপ্ত হৈছে। ইফালে ৰাছিয়াৰ মতে এই যুদ্ধত 2,870জন ইউক্ৰেনী সেনা নিহত হোৱাৰ বিপৰীতে আঘাতপ্ৰাপ্ত হৈছে 3,700জন সৈন্য। লগতে বন্দী কৰা হৈছে 572জন ইউক্ৰেনী সৈন্যক। ইফালে ৰাছিয়াৰ এই দাবীক প্ৰত্যুত্তৰ দি ইউক্ৰেনৰ ৰাষ্ট্ৰপতিয়ে স্বীকাৰ কৰা অনুসৰি মাত্ৰ 1,300 সৈন্যৰহে মৃত্যু হৈছে এই যুদ্ধত। ইয়াৰ উপৰিও ৰাষ্ট্ৰসংঘৰ তথ্য অনুসৰি এই যুদ্ধত প্ৰায় 700 সাধাৰণ লোকৰ মৃত্যু হৈছে। ইফালে ইউক্ৰেনৰ মতে কেৱল মৰিয়পল আৰু কিভতেই 13,000 সাধাৰণ লোকৰ মৃত্যু হৈছে ৰাছিয়াৰ আক্ৰমণত। বিগত এই যুদ্ধত 13.6 বিলিয়ন US ডলাৰেৰে আমেৰিকাই ইউক্ৰেনক অস্ত্ৰ ক্ৰয় কৰাত সহায় কৰিছিল যদিও সাময়িক নিৰাপত্তা দিয়াত ব্যৰ্থ হৈছিল নাটো বাহিনী। ৰাছিয়া আৰু ইউক্ৰেনৰ এই যুদ্ধৰ প্ৰভাৱ পৰিছিল সমগ্ৰ বিশ্বৰ অৰ্থনীতিত। শ্ৰীলংকাৰ দুৰ্ভিক্ষ, মুদ্ৰাস্ফীতি, পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি আদি আছিল এই যুদ্ধৰ প্ৰভাৱ। যুদ্ধৰ অৱসান ঘটাবলৈ 28 ফেব্ৰুৱাৰী, 3 মাৰ্চ, 7 মাৰ্চ আৰু 10 মাৰ্চত 4খন আলোচনাত মিলিত হৈছিল 2খন চৰকাৰ, কিন্তু বাৰে বাৰে ব্যৰ্থ। তাৰ পাছতো চলি আছিল ৰাছিয়া আৰু ইউক্ৰেনৰ যুদ্ধ। ৰাছিয়াই নিৰ্মমভাৱে ইউক্ৰেনৰ ওপৰত আক্ৰমণ চলাইছিল, ধ্বংস কৰিছিল ইউক্ৰেনৰ কেইবাখনো চহৰ। কিন্তু দীৰ্ঘদিন ধৰি চলা এই যুদ্ধৰ যেন অৱসান ঘটিছে, অৱসানৰ দিশে যেন গতি কৰিছে এই যুদ্ধই। দ্বিতীয় বিশ্বযুদ্ধৰ অন্ত পৰা তাৰিখ অৰ্থাৎ 9 মে তাৰিখে ৰাছিয়াই ইউক্ৰেন জয় কৰাৰ আনুষ্ঠানিক ঘোষণা কৰাৰ সম্ভাৱনা প্ৰকট হৈ উঠিছে। এই চৰ্চা এতিয়া বিশ্বৰ প্ৰান্তে প্ৰান্তে চলিছে, কিন্তু যুদ্ধৰ অন্ত পৰক বা নপৰক এটা কথা নিশ্চিত যে শক্তিশালী ৰাছিয়াই অসহায় ইউক্ৰেনৰ সাধাৰণ নাগৰিকৰ ওপৰত কৰা অত্যাচাৰে বিশ্বৰ ইতিহাসত ৰাছিয়াক বাৰুকৈ কলংকিত কৰিব। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ।